लाइक और शेयर ठोक दीजिए महाकाल का लाइक और शेयर ठोक दीजिए নমস্কাৰ বন্ধুসকল মই দীপাংকৰ আৰু আপোনালোকে চাই আছে ডিজি ইডিটছ আজি মই আপোনালোকক দেখুৱাম এনেকুৱা ধৰণৰ লিৰিক্স ভিডিঅ' কেনেকৈ এডিট কৰিব পাৰিব আৰু আপুনিও যদি এনেকুৱা ধৰণৰ লিৰিক্স ভিডিঅ' এডিট কৰিব বিচাৰে তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব অলপ মানুহ স্কিপ নকৰাকৈ আৰু গাইজ আপোনালোকক এটা অনুৰোধ আপোনালোকে যদিহে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইবৰ কাষতে থকা ঘণ্টাটো অল নটিফিকেশ্যন কৰি প্ৰেছ কৰি দিব আৰু গাইজ বলক তেনেহ'লে আমি অলপো দেৰি নকৰাকৈ আমাৰ ভিডিঅ'টো ফালে আগবাঢ়োঁ আমাৰ ৰেগুলাৰ ইণ্ট্ৰ'টোৰ সৈতে প্ৰথমতে আপোনালোকে এলাইট এপ্লিকেশ্যনটো অপেন কৰি ল'ব অপেন কৰি লোৱাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন পেজ খোল খাব পেজখন খোল খোৱাৰ পাছত আপোনালোকে ইয়াতে তলত দেখিবলৈ পাব প্লাছৰ এটা আইকন দেখিব তাতে ক্লিক কৰি দিব তাতে ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াতে 4:5টো সিলেক্ট কৰি ল'ব তাৰপাছতে ৰিজল্যুশ্যনটো আপোনালোকে 1080 কৰি ল'ব আৰু ফ্ৰেম ৰেটটো আপোনালোকে 60 fps কৰি ল'ব আৰু বেকগ্ৰাউণ্ডটো আপোনালোকে ব্লেক কৰি ল'ব তাৰপিছতে তলত দেখিব আপোনালোকে ক্ৰিয়েট প্ৰজেক্ট দেখিব তাতে ক্ৰিয়েট প্ৰজেক্টত ক্লিক কৰি দিব তাতে ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত পুনৰ এনেকুৱা ধৰণে ওলাব এনেকুৱা ধৰণৰ ওলোৱাৰ পাছত আপোনালোকে প্ৰথমতে আপোনালোকৰ এটা গান সিলেক্ট কৰিব লাগিব যিটো গানত আপোনালোকে ভিডিঅ'টো বনাব সো এই গানটো সিলেক্ট কৰিবলৈ হ'লে আপোনালোকে এটা প্লাছৰ আইকন দেখিছে তাতে ক্লিক কৰিব তাতে ক্লিক কৰাৰ পাছত আপোনালোকে 3 নম্বৰতে দেখিছে অডিঅ' বুলি লিখা আছে তাতে ক্লিক কৰিব তাতে ক্লিক কৰাৰ পাছত আপোনালোকে যিটো গানত আপোনালোকে ভিডিঅ'টো বনাব গানটো সিলেক্ট কৰি ল'ব সো গাইস মই গান এটা সিলেক্ট কৰি লৈছোঁ তো দেখিলে গানটো আপোনালোকে সিলেক্ট কৰাৰ লগে লগে এনেদৰে আহি যাব এনেদৰে অহাৰ পাছত আপোনালোকে এটা ফটো এড কৰিব লাগিব আপোনালোকে যিটো ফটোত আপোনালোকে ভিডিঅ'টো বনাব বিচাৰে তো ফটোটো এড কৰিবলৈ হ'লে পুনৰ আপোনালোকে এটা প্লাছ আইকনত ক্লিক কৰিব তাৰপিছত ইমেজ এণ্ড ভিডিঅ' দেখিব 2 নম্বৰতে তাতে ক্লিক কৰি দিব তাতে ক্লিক কৰাৰ পাছত আপোনালোকৰ গেলাৰী ফটোসমূহ ওলাই আহিব তাৰপিছত আপোনালোকে ফটোটো সিলেক্ট কৰি ল'ব যিটো ফটোত আপোনালোকে ষ্টেটাছটো বনাব বিচাৰিছে তো গাইস মই এটা ফটো সিলেক্ট কৰি দিছোঁ ইয়াতে ফটোটো সিলেক্ট কৰি দিব ফটো সিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ এনেদৰে আহি যাব এনেদৰে অহাৰ পাছত আপোনালোকে দেখিছে আপোনালোকৰ গানটো যিমান দীঘল হয় সিমান দীঘল আপোনালোকৰ ফটোটো হৈ থকা নাই সো গাইস আপোনালোকে ফটোটো আপোনালোকে এটা দীঘল কৰিবলৈ ফটোটোৰ ওপৰত এটা টেপ কৰিব টেপ কৰাৰ পাছত আপোনালোকে গানটো একদম শেষৰ ফালে যাব লাষ্ট সাইডত যাব তাৰপিছত আপোনালোকে এটা সিন দেখিব এইটো সিন দেখিবলৈ পাইছে আপোনালোকে ইয়াতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ গানটো যিমান দীঘল আপোনালোকৰ ফটোটো সিমান দীঘল হৈ যাব ইমানখিনি হোৱাৰ পাছত আপোনালোকে প্ৰথমলৈ আহিব প্ৰথমলৈ অহাৰ পাছত আপোনালোকৰ যিটো আপোনালোকে গান সিলেক্ট কৰিছে আপোনালোকে গানটো প্লে কৰিব আৰু গানটো প্লে কৰি শুনিব কোনখিনিৰ পৰা আপোনাৰ লিৰিক্স আৰম্ভ হৈছে সো গাইস মই অলৰেডি এইটো যিটো আপোনালোকৰ গান সিলেক্ট কৰিছোঁ মোৰ প্ৰথমৰ পৰাই লিৰিক্স ষ্টাৰ্ট হৈছে লিৰিক্সখিনি শুনি লোৱাৰ পাছত আপোনালোকে ইয়াতে লিখি ল'ব সো গাইস মই ইয়াতে আপোনালোকক লিখি দেখুৱাই দিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক সো গাইস দেখিলে মই ইয়াতে আপোনালোকক এনেদৰে লিখি দিলোঁ লিখাৰ পাছত আপোনালোকে ইয়াতে বেকগ্ৰাউণ্ডটো আপোনালোকে টেক্সটৰ কালাৰটো আপোনালোকে হোৱাইট কৰি ল'ব হোৱাইট কৰি লোৱাৰ পাছত আপোনালোকে ইয়াতে আপোনালোকৰ ফন্ট সিলেক্ট কৰিব লাগিব ফন্ট সিলেক্ট কৰিবলৈ হ'লে আপোনালোকে ইয়াতে দেখিছে ৰবটৰ ৰেগুলাৰ বুলি এটা অপশ্যন আছে তাতে ক্লিক কৰিব তাতে ক্লিক কৰাৰ লগে লগে এনেদৰে আহিব তাৰপিছত আপোনালোকে দেখিছে ভিউ অল ফন্ট লিখা আছে তাতে ক্লিক কৰিব তাতে ক্লিক কৰাৰ পাছত আপোনালোকৰ অসমীয়া ফন্ট এড কৰি তো নাথাকিব আপোনালোকে ফন্ট এড কৰি ল'ব লাগিব এড কৰিবলৈ হ'লে আপোনালোকে প্ৰথমে 3 লাইন দেখিছে এটা 3 লাইনত ক্লিক কৰিব 3 লাইনত ক্লিক কৰাৰ পাছত এটা দেখিছে ইম্পৰ্ট ফন্ট দেখিছে ইম্পৰ্ট ফন্টত যাব আৰু আপোনালোকৰ গেলাৰীৰ পৰা আপোনালোকে ফন্টবিলাক ডাউনলোড কৰি ল'ব ইয়াতে তো গাইস মই অলৰেডি ডাউনলোড কৰি থোৱা আছে ইয়াতে মই আপোনালোকক বৰ্তমান লগাই দেখুৱাই দিছোঁ চব আপোনালোকৰ ঠিক এনেদৰে আহি যাব এনেদৰে অহাৰ পাছত আপোনালোকে এটা ৰাইট চিন দেখিবলৈ পাব তাতে ক্লিক কৰি দিব তাতে ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াতে চুকত দেখিব মুভ এণ্ড ট্ৰান্সফৰ্ম নামৰ এটা অপশ্যন পাব তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াতে 3 নম্বৰতে এটা দেখিবলৈ পাব চিন দেখিব ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পাছত আপোনালোকৰ সোঁ চাইডৰ পৰা বাওঁ চাইডলৈ এনেদৰে ঠেলি দিব এনেদৰে ঠেলাৰ লগে লগে আপোনালোকৰ লিৰিক্সটো অলপমান ডাঙৰ হৈ আহিব আপোনালোকে জুম কৰি দিব এনেদৰে ডাঙৰ হৈ আহিব কিয়নো আপোনালোকৰ চিনি পাব ভালদৰে তেতিয়া আৰু আপোনালোকে এনেদৰে কৰাৰ পাছত ইয়াৰ পৰা বেক যাব বেক যোৱাৰ পাছত আপোনালোকে ক'ত আপোনালোকৰ টেক্সটটো লগাব বিচাৰে লিৰিক্সটো আপোনালোকে ক'ত লগাব বিচাৰে তাতে আপোনালোকে এনেদৰে এডজাষ্ট কৰি ল'ব এডজাষ্ট কৰি লোৱাৰ পাছত আপোনালোকে যিটো আপোনালোকে এতিয়া লিৰিক্স লিখিছিলে তাৰ ওপৰত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে
ইয়াতে দেখিছে এইটো আপোনালোকে চিন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পাছত আপোনালোকে ডুপ্লিকেট লেয়াৰ দেখিছে ইয়াতে ডুপ্লিকেট লেয়াৰ কৰি দিব ডুপ্লিকেট লেয়াৰ কৰাৰ পাছত আপোনালোকে ইয়াতে ইফেক্ট এড কৰিব লাগিব ইফেক্ট এড কৰিবলৈ হ'লে আপোনালোকে ইয়াৰ পৰা বেক যাব আৰু বেক গৈ পিনে আপোনালোকে প্ৰজেক্টত যাব আপোনালোকে EDITZ বুলি এটা পাব আপোনালোকে মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত পাব EDITZ ইফেক্ট বুলি পাব আপোনালোকে সেইটো ডাউনলোড কৰি পেলাই আপোনালোকে আপোনালোকৰ Alight Motion এপ্লিকেশ্যনটোত ইম্পৰ্ট কৰি ল'ব চ' গাইজ EDITZ যাব টেক্সটত যোৱাৰ পিছত আপোনালোকে ইয়াতে প্ৰথমৰ ওপৰত যিটো পাব আপোনালোকে মন প্ৰাণ উতলা কৰা বুলি আছে দেখিছে তাতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এতিয়া ইফেক্টত যাব ইফেক্টত গৈ পেলাই আপোনালোকে এটা থ্ৰীডট দেখিব চুকত তাত ক্লিক কৰিব তাৰপিছত আপোনালোকে কপি ইফেক্ট কৰি দিব কপি ইফেক্ট কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকে বেক আহিব তাৰ পৰা বেক অহাৰ পিছত আপোনালোকে পুনৰ আপোনালোকৰ ভিডিঅ'টোলৈ যাব ভিডিঅ'টোলৈ যোৱাৰ পিছত আপোনালোকে ওপৰত যিটো আছে আপোনালোকে লিৰিক্স লিখিছিলে তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত আপোনালোকে পুনৰ ইফেক্টত ক্লিক কৰিব তাৰপিছত থ্ৰী ডটত যাব তাৰপিছত আপোনালোকে পেষ্ট ইফেক্ট কৰি দিব তাৰপিছত আপোনালোকে দ্বিতীয়টো যিটো আপোনালোকে ডুপ্লিকেট লেয়াৰ কৰিছিলে তলত যিটো আপোনালোকৰ টেক্সটৰ লেয়াৰ আছে সেইটোত আপোনালোকে আৰু এটা ইফেক্ট এড কৰিব লাগিব সেইটোত আপোনালোকে আৰু এটা ইফেক্ট এড কৰিবলৈ হ'লে পুনৰ ইয়াৰ পৰা তললৈ বেক যোৱাৰ পিছত পুনৰ EDITZ যাব EDITZ যোৱাৰ পিছত আপোনালোকে আপুনি ইয়াত পুনৰ তলত যিটো আপোনালোকে 2 নম্বৰতে যিটো টেক্সটৰ লেয়াৰ থাকিব তাত ক্লিক কৰিব তাতে ক্লিক কৰাৰ পিছত যদি ইফেক্টত যোৱাৰ পিছত পুনৰ থ্ৰী ডটত গৈ যাব পুনৰ আপোনালোকে কপি ইফেক্ট কৰি ল'ব কপি ইফেক্ট কৰাৰ পিছত আকৌ আপোনালোকে ইয়াৰ পৰা বেক যোৱাৰ পিছত পুনৰ আপোনালোকৰ ভিডিঅ'টোত যাব ভিডিঅ'টোত যোৱাৰ পিছত পুনৰ আপোনালোকে 2 নম্বৰতে আপোনালোকৰ তলত যিটো আপোনালোকৰ লিৰিক্সৰ লেয়াৰ আছে তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত পুনৰ ইফেক্টত যোৱাৰ পিছত থ্ৰী ডটত গৈ ইয়াতো আপোনালোকে পেষ্ট কৰি দিব তো গাইজ এনেদৰে পেষ্ট কৰি দিব পেষ্ট কৰাৰ পিছত আপোনালোকক মই ভিডিঅ'টো প্লে কৰি দেখুৱাইছোঁ আপোনালোকৰ টেক্সটবিলাক কেনেদৰে ওলাব তো গাইজ দেখিছে এনেদৰে আপোনালোকৰ টেক্সটবিলাক দেখিবলৈ আপোনালোকৰ ঠিক হৈ যাব আপোনালোকৰ প্ৰথম লিৰিক্সখিনি হোৱাৰ পাছত আপোনালোকে 2 নম্বৰতে আপোনালোকে কোনখিনিৰ পৰা লিৰিক্সটো আৰম্ভ হৈছে তাৰলৈকে আপোনালোকে গানটো শুনি চাই ল'ব তাৰপিছতে পুনৰ আপোনালোকে দ্বিতীয়খিনি লিৰিক্স লিখিব চ' গাইজ মোৰ গানটো ক'ৰ পৰা আৰম্ভ হৈছে মই শুনি লওঁ দেখিছে মোৰ এইখিনিৰ পৰা দ্বিতীয় লিৰিক্স আৰম্ভ হৈছে আৰু মই ইয়াতে আপোনালোকক লিখি লৈছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক কণ্টিনিউ কৰি থাকক যাতে আপুনি স্কিপ কৰি নিদিব কিয়নো স্কিপ কৰি দিলে আপোনালোকে হয়তো বুজাত অলপ খেলি মেলি হৈ যাব টেক্সট লিখিবলৈ পুনৰ আপোনালোকে প্লাছ আইকনত গৈ টেক্সটত যাব টেক্সটত গৈ পিনে আপোনালোকে ইয়াতে আপোনালোকৰ লিৰিক্সখিনি লিখি ল'ব লিৰিক্স লিখাৰ পিছত পুনৰ আপোনালোকে এতিয়া ৰবটৰ ৰেগুলাৰত যাব তাত গৈ পিনে আপোনালোকে যিটো ফণ্ট আপোনালোকে এড কৰিব বিচাৰে সেইটো ফণ্ট আপোনালোকে ইয়াতে এড কৰি ল'ব ফণ্টটো এড কৰাৰ পিছত আপোনালোকে পুনৰ কালাৰত যাব কালাৰত গৈ পিনে আপোনালোকে হোৱাইট কালাৰটো চিলেক্ট কৰি ল'ব তাৰপিছতে আপোনালোকে ইয়াতে যিটো অ'কে চিন দেখিব তাতে ক্লিক কৰি দিব তাতে ক্লিক কৰাৰ পিছত পুনৰ আপোনালোকে যোনখিনি ঠাইত আপোনালোকে লিৰিক্সটো ৰাখিব বিচাৰে তাত ৰাখি লোৱাৰ পিছত আপোনালোকে মুভ এণ্ড ট্ৰান্সফৰ্মত যাব তাৰপিছতে ইয়াতে ক্লিক কৰি পেলাই আপোনালোকৰ লিৰিক্সটো অলপ এনেদৰে ডাঙৰ কৰি ল'ব ডাঙৰ কৰি লোৱাৰ পিছত পুনৰ আপোনালোকে বেক যোৱাৰ পিছত পুনৰ আপোনালোকে ইয়াতে দ্বিতীয়তে যিটো লেয়াৰ লৈছিলে আপোনালোকে টেক্সটৰ লেয়াৰ তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত পুনৰ আপোনালোকে ডুপ্লিকেট লেয়াৰ কৰি ল'ব লোৱাৰ পিছত পুনৰ আপোনালোকে প্ৰথমতে যিকেইটা আপোনালোকে টেক্সট আপোনালোকে লেয়াৰ আপোনালোকে লৈছিলে তাতে প্ৰথম ওপৰটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত পুনৰ ইফেক্টত যাব ইফেক্টত গৈ পিনে আপুনি থ্ৰী ডটত গৈ পিনে কপি ইফেক্ট কৰি পেলাই আপোনালোকে এতিয়া 2 নম্বৰতে যিটো আপোনালোকে লিৰিক্স লিখিছিলে তাৰ ওপৰত আপোনালোকে পেষ্ট কৰি দিব লাগিব চ' গাইজ এনেদৰে আহিব প্ৰথমৰ ওপৰত আপোনালোকে 2 নম্বৰ লেয়াৰৰ ওপৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইফেক্টত গৈ পিনে আপোনালোকে পুনৰ ইয়াতে পেষ্ট কৰি দিব ওপৰতত পেষ্ট কৰাৰ পিছত আপোনালোকে 2 নম্বৰটোতো ঠিক তেনেদৰে পেষ্ট কৰিব লাগিব ইয়াত প্ৰথমৰ লেয়াৰৰ আপোনালোকে 2 নম্বৰ লেয়াৰত ক্লিক কৰিব 2 নম্বৰ লেয়াৰত ক্লিক কৰি ইফেক্টত গৈ পুনৰ আপোনালোকে কপি কৰি ল'ব তলৰ যিটো আপোনালোকে লেয়াৰ আছে তাত ক্লিক কৰিব তাত ক্লিক কৰি আপোনালোকে ইফেক্টত গৈ পুনৰ আপোনালোকে ইয়াতে পেষ্ট কৰি দিব ত' গাইজ এনেদৰে আপোনালোকে এটা যিমান লেয়াৰ ল'ব লাগে আপোনালোকৰ লিৰিক্স লিখিব লাগে সম্পূৰ্ণ লিখি লৈ পিনে প্ৰত্যেকটোতে আপোনালোকে এনেদৰে ইফেক্টটো এড কৰি দিব এনেদৰে আপোনালোকে ওপৰটোত আৰু তলটোত প্ৰত্যেকটোতে এনেদৰে ইফেক্টবিলাক এড কৰি দিব এড কৰাৰ পাছত আপোনালোকৰ ভিডিঅ'টো সম্পূৰ্ণ হৈ যাব আৰু এতিয়া পাছত যিখিনি মোৰ লিৰিক্স লিখিবলগীয়া আছে লিৰিক্সখিনি লিখি লওঁ লিখি লোৱাৰ পিছত ইফেক্টবিলাক এড কৰি লোৱাৰ পিছত মই ভিডিঅ'টো কেনেকুৱা হয় আপোনালোকক প্লে কৰি দিম আৰু এতিয়া যদি মই সম্পূৰ্ণবিলাক আপোনালোকক কৈ দেখুৱাওঁ ভিডিঅ'টো বহুত দীঘল হৈ যাব কিয়নো দীঘল হৈ যোৱাৰ লগে লগে সকলোৰে চাবলৈ আমনি হ'ব গতিকেলৈ মই ভিডিঅ'টো কণ্টেক্ট ৰাখি লোৱাৰ পিছত
সম্পূৰ্ণ ইফেক্টবিলাক এড কৰি লওঁ এড কৰি লোৱাৰ পিছত আপোনালোকক মই দেখুৱাই আছোঁ ভিডিঅ'টো দেখিবলৈ কেনেকুৱা হয় সো গাইজ দেখিলে মই সম্পূৰ্ণ ইফেক্টবিলাক এড কৰি ল'লোঁ এড কৰি লোৱাৰ পিছত মই আপোনালোকক ভিডিঅ'টো প্লে কৰি দেখুৱাই দিম প্লে কৰিলে আপোনালোকে চাব আপোনালোকৰ লিৰিক্সবিলাক কিমান ধুনীয়াকৈ ওলাব পাছফালৰ পৰা এটা লাইট জ্বলি থকাৰ নিচিনা লাগে আপোনালোকে দেখিবলৈ বহুত সুন্দৰ হ'ব সো গাইজ আপোনালোকে এনে মই যেনেদৰে কৰি দেখুৱালোঁ আপোনালোকে তেনেদৰে কৰি ল'ব আপোনালোকৰ ভিডিঅ'টো দেখিবলৈ ঠিক কেনেকুৱা ধৰণৰ হৈ যাব সো গাইজ চাই লওক মই এটা আপোনালোকক প্লে কৰি দেখুৱাই দিছোঁ সো গাইজ দেখিলে ভিডিঅ'টো আপোনালোকৰ ঠিক এনেকুৱা ধৰণৰ হৈ যাব চ' মই ভাবোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু আপুনি যদিহে নতুনকৈ আহিছে চেনেলটো তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষৰ ঘণ্টাটো অল নটিফিকেশ্যন কৰি প্ৰেছ কৰি দিব চ' গাইজ আজিলৈ ইমানেই ধন্যবাদ জয় অসম আকৌ লগ পাম পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে अब अगर तुम लोग नए हो तो सब्सक्राइब करो वो जो लाल वाला बटन है उस पर ठुमका फेंक के मारो या नलका मुझे नहीं पता बस क्लिक हो जाना चाहिए।